ক্লাছিকেল মেকানিক্সত কি আছিল জুম কৰি থাকা ইউনিভাৰ্স ইনফিনিটলি জুমেবল তোমাৰ কেমেৰাৰ মানে মেগাপিক্সেল ইনফিনিট না ফাটি নাযায় কেতিয়াও যিমান জুম কৰা ধুনীয়া পিকচাৰ ওলাই আহিব জুম কৰি মই হেৰিৰ পৰা মানে প্লেনেটৰ পৰা সোমাই গৈছোঁ পুৰা মিটাৰ চাইজৰ ৰুমছ দেন আকৌ জুম কৰিছোঁ একদম ডিএনএ পাইছোঁ চৰি তাৰপিছত আকৌ জুম কৰিছোঁ মলিকিউলছ পাইছোঁ পুৰা বল শ্বেপৰ ঘূৰি আছে আকৌ জুম কৰিছোঁ এটম পাইছোঁ পুৰা ধুনীয়াকৈ ঘূৰি আছে আকৌ জুম কৰিছোঁ নিউক্লিয়াছ একদম পইণ্ট পাৰ্টিকল সেই ইলেক্ট্ৰন জুম কৰিছোঁ তাৰ ভিতৰত ইটছ লাইক দ্যাট আনফৰ্চুনেটলি ইউনিভাৰ্ছৰ কোনোবাই এটা পিক্সেল ছেট কৰি দিছে ৰিজলিউশ্যনটো হ'ল দিছ এইচ কাট ইজ আৱাৰ ৰেজলিউশ্যন অ'কে আই ডোণ্ট ন বেলেগ ইউনিভাৰ্ছ থাকিব পাৰে যাৰ ৰিজলিউশ্যন বেটাৰ সিহঁতে বেছি পইচা দিছে অ'কে তো আমাৰ ইউনিভাৰ্ছ আমি পাইছোঁ এনেকুৱা তো কিছুমানৰ ইউনিভাৰ্ছ এনেকুৱা থাকিব পাৰে বহুত কম মেগাপিক্সেল বা কম মেগাপিক্সেলৰ ইউনিভাৰ্ছবোৰ বেছি ইণ্টাৰেষ্টিং এই এইচ কাটৰ ভেলিউৰ কাৰণে কি হয় আমাৰ যে কোৱাণ্টাম ৱৰ্ল্ড যিটো এই যে আনচাৰ্টেনিটি ছুপাৰপজিশ্যন এই যে টানেলিং তাতে ডিছকাছ কৰি আছিল এটা বস্তু ইয়াতে থাকিব পাৰে তাতে থাকিব পাৰে এই ইয়াতে আৰু তাতেতো বহুত সৰু হয় এট দ্য স্কেল অফ এংষ্ট্ৰম নেনোমিটাৰ্ছ কোৱাণ্টাম ৱৰ্ল্ডটো এই এইচ কাটৰ ভেলুটো বেলেগ এটা ইউনিভাৰ্ছ থাকে যদি য'ত তেওঁলোকৰ পিক্সেলৰ ভেলুটো ডাঙৰ ইভেন লোৱাৰ পিক্সেল মানে মেগাপিক্সেল দেন কি হ'ব এইচ কাটৰ ভেলুটো তাৰমানে ডাঙৰ মানে ইভেন আমি মাইক্ৰস্কোপিকত যাব নালাগে ধৰা 1 মিটাৰত যেতিয়া জুম কৰিম আমাৰ বস্তু ব্লাৰ হৈ যাব দ্যাট মিনছ হোৱাট কোৱাণ্টাম ৱৰ্ল্ডবোৰ ইয়াত তুমি প্ৰশান্ত ইয়াতো আছে তাতো আছে মানে ৰিয়েল ডাঙৰ আমাৰ মাইক্ৰস্কোপিক ৱৰ্ল্ডত কোৱাণ্টাম এফেক্টবিলাক মেনিফেষ্ট হৈ যাব চ' কিয় নহয় বিকজ দিছ থিং ইজ ভেৰি স্মল চ' তোমালোকে লাষ্ট এছাইনমেণ্ট যদি ট্ৰাইও কৰিছা বহুতে ট্ৰাই কৰি আছা দেন এটা আইডিয়া পাইছা যে আমি এতিয়া সেই এছাইনমেণ্টটো নকৰোঁ বাট ইয়াৰ লগত কানেকশ্যন আছে এনেকুৱা 3টা অপাৰেটৰ দিয়া আছিল 3টা অপাৰেটৰ আছিল এনে এটা আইডিয়া তোমালোকে পাইছা যে এলজেড মেজাৰ কৰিলে কি পাম সেইটো কুৱেশ্যন আছে এণ্ড দেন ধৰা এলজেড মেজাৰ কৰি আমি 1 পাইছোঁ দেন ইমিডিয়েটলি এলেক্স মেজাৰ কৰিলে কি পাম এইবোৰ কুৱেশ্যন চলি আছে চ' ইনহেৰেণ্টলি এইটোৱে মিন কৰে যে এলজেড মেজাৰ কৰিলে যদি আমি +1 পাওঁ চ' এলজেডৰ আইগেন ভেলু এটা 3x3 মেট্ৰিক্স আছে এইবোৰ এইটোৰ আইগেন ভেলিউজ 1 0 -1 এইটো ক্লিয়াৰ মই এইবোৰ ডিছকাছো কৰিছোঁ এণ্ড কৰস্পণ্ডিংলি 3টা কি হ'ব আইগেন ভেক্টৰ্ছ হ'ব LZ = 1 LZ = 0 and LZ = -1 3টা আইগেন ভেক্টৰ্ছ হ'ব এণ্ড দেন কোৱা হৈছে ধৰা এক্সপেৰিমেণ্ট কৰাৰ পিছত আমি LZ = 1 পাইছোঁ তাৰমানে ষ্টেটটো এক্সপেৰিমেণ্ট কৰাৰ আগতে বিফ'ৰ এক্সপেৰিমেণ্ট কিবা এটা চাই আছিল এণ্ড আফটাৰ এক্সপেৰিমেণ্ট যেহেতু আমি LZ = +1 পাইছোঁ চ' এই চাই ষ্টেটটো কলাপছ হৈ আমাৰ LZ = 1 ষ্টেট হৈ গৈছে ৰাইট এণ্ড দেন কুৱেশ্যন কৰা হৈছে যে এতিয়া যদি আমি LX মেজাৰ কৰোঁ কি ভেলুজ পাম চ' আমাৰ তেতিয়া ষ্টেট ইজ দিছ ইয়াতে LX মেজাৰ কৰিলোঁ কি পাম চ' কুৱেশ্যনটো এনেকুৱা যদি থাকে কিবা বস্তু মেজাৰ কৰিব লাগিব LX দেন ইমিডিয়েটলি আমাৰ কি কৰিব লাগে LXৰ আইগেন ভেক্টৰ্ছবোৰ উলিয়াই ল'ব লাগে এণ্ড সেইবোৰ কিবা হ'ব LX = some λ1 হ'ব LX = some λ2 হ'ব এণ্ড LX = some λ3 হ'ব কাৰণ আকৌ কি 3x3 মেট্ৰিক্স এণ্ড দেন কুৱেশ্যনটোৰ আনচাৰ হ'ব অ'কে ইয়াৰ মাজত যিকোনো এটা λ1 or λ2 or λ3 পোৱা যাব আমি নাজানো কোনটো এণ্ড দেন যিটো পোৱা যাব ধৰা λ2 পোৱা গ'ল চ' ষ্টেটটো এতিয়া আছিল LZ = 1 ইমিডিয়েটলি কলাপছ হৈ LX = 2 ষ্টেট হৈ যাব এণ্ড দেন আকৌ কুৱেশ্যন হ'ব এতিয়া যদি LY মেজাৰ কৰোঁ কি হ'ব চ' দ্য ছেইম থিং ৰিপিটছ ইয়াত এটা বস্তু তোমালোকে ন'টিছ কৰিবা LZ আৰু LXৰ কমিউটেটাৰ লৈ চাবা কমিউটেটাৰ মানে আগতে এদিন মই কৈছিলোঁ দিছ থিং এইটো কেনেকুৱা ডিফাইন কৰে LX LZ - LZ LX মানে যিকোনো দুটা অপাৰেটৰ A আৰু Bৰ মাজৰ কমিউটেটাৰ হ'ল AB - BA এইটো কৰিলে এই LX আৰু LZৰ দেখা পাবা যে দিছ থিং ইজ নট ইকুৱেল টু 0 মেট্ৰিক্স হ'লে যিটো হয়
this thing is not equal to 0 and এনেকুৱা টাইপৰ অপাৰেটৰ দি দুটাৰ কমিউটেটৰ 0 নহয় usually numbers of 0 হয় right 2 into 3 minus 3 into 2 is 0 but operators or matrix of that's not true but কিছুমান operators or that will be true for example momentum px ধৰা and commute with kinetic energy p square by 2m this will commute okay এইটোৱে কমিউট কৰিব কিয় কৰিব এইবিলাক ম্যাথমেটিক্সত পিছত আহি আছে for now just consider this যে কমিউট কৰা দুটা অপাৰেটৰ যদি লৈছা in general এনেকুৱা লিখিছো but in general you can write it like some p let's say some q and some o operator যদি কমিউট কৰে এনেকুৱা দুটা অপাৰেটৰক and ইহতৰ corresponding যেটো observable আছে এই অপাৰেটৰস গুৰে কিবা এটা কোয়ান্টিটি ৰিপ্ৰেজেন্ট কৰিব তো লাইক lx angular momentum or x direction ly angular momentum or y lz angular momentum or z ৰিপ্ৰেজেন্ট কৰে সো ইয়াত lx আৰু lz এ কমিউট নকৰা মিনিং হল অপাৰেটৰ দুটা যদি কমিউট নকৰে মিনিং হল এই যে angular momentum আছে যেটো মেজার কৰি আছো তার x কম্পোনেন্ট আৰু তার z কম্পোনেন্ট আমি একেলগতে মেজার কৰিব নোৱাৰো these are called incompatible observables তাহলে compatible নহয় এনেকুৱা টাইপৰ বস্তু দুটা মানে observable লৈছা পজিশন and momentum অপাৰেটৰে দি ৰিপ্লেস কৰিছা x ৰ ওপৰত হেড p ৰ ওপৰত হেড they do not commute এনেকুৱা টাইপৰ অপাৰেটৰস কি কোৱা হয় ইনকম্পেটিবল অপাৰেটৰস এটা আনএটাৰ লগত কম্পেটিবল নহয় ইহঁতে এনেকুৱা বস্তুৰ দুটাৰ মাজত এটা আনসাৰ্টেনিটি প্ৰিন্সিপল এক্সিষ্ট কৰে তুমি দুটা একেলগতে মেজার কৰিবা নোৱাৰা ইনকম্পেটিবল মিনিং একেলগতে আমি মেজার কৰিব নোৱাৰো ওকে সো আই এম কামিং টু দ্যাট কিয় নোৱাৰো সো ধৰা এটা অপাৰেটৰ আছে p আৰু অপাৰেটৰ আছে q ওকে ইহতে আহিছে কিহৰ পৰা দুটা অবজারভেবল আছে সাম কোয়ান্টিটি মোমেন্টাম হ'ব পাৰে এটো পজিশন হ'ব পাৰে or এটো অ্যাঙ্গুলার মোমেন্টাম হ'ব পাৰে এটো অ্যাঙ্গল হ'ব পাৰে তেনেকুৱা বহুত অবজারভেবলস আছে ইয়াৰ করসপন্ডিং তুমি যদি অপাৰেটৰ লৈছা ওকে in reality এই দুটা মেজারমেন্ট যদি কৰিছা সাম p কোয়ান্টিটি and q কোয়ান্টিটি তুমি মেজার কৰি আছা তুমি একেলগতে মেজার কৰিবা নোৱাৰা you cannot এই টাইপৰ অবজারভেবলত আমি ইনকম্পেটিবল বুলি কওঁ আৰু ইহতৰ অপাৰেটৰে কি কৰিব জানানে কমিউট নকৰে সো আগতে তোমালোকে কেমিস্ট্রি সেমিস্ট্রি হাইজেনবার্গস আনসার্টেনিটি প্রিন্সিপল পাইছে তাতে আছে যে পজিশন আৰু মোমেন্টাম ইন এ পার্টিকুলার ডিরেকশন আমি সাইমালটেনিয়াসলি মেজার কৰিব নোৱাৰো that in quantum mechanical mathematical framework says the position or operator আৰু momentum or operator commute নকৰে okay so some general লিখিছো মই p operator q operator ইয়াতে commute নকৰে meaning তাৰ corresponding যি observables আছে আমি একেলগতে মেজার কৰিব নোৱাৰো simultaneously and as a result ইহতৰ দুটাৰ simultaneous আইগেনস্টেট এক্সিস্ট নকৰে মিনিং হল ধৰা এই p এটা আইগেন ভেক্টর আছে ধৰা p ঠিক আছে এই p অপারেটৰৰ এটা আইগেন স্টেট আছে p তার মানে p অপারেটৰে আইগেন স্টেটৰ ওপৰত অপাৰেট কৰিলে কি হয় আইগেন ভ্যালু এটা ওলায় and then same আইগেন স্টেট to দিয়ে fine এতিয়া কি হল তুমি জানা যে p স্টেটত আমাৰ সিস্টেমটো আছে ইলেক্ট্রন পার্টিকল হোয়াটএভার p স্টেটত আছে ওকে দেন তুমি কৈছা যে তুমি p মেজার কৰিবা কোয়ান্টিটি
ইমিডিয়েট আনসার উইল বি কি পাবা তুমি মেজার কৰিলে ইটস ভেরি ক্লিয়ার পি পাম কাৰণ যি ষ্টেটত আছে সেই ষ্টেটটো সাম আৰ্বিট্ৰাৰী ষ্টেট নহয় এই পি অপাৰেটৰৰ আইগেন ষ্টেট হয় এণ্ড আইগেন ষ্টেট হলে কি হয় অপাৰেটৰে চেঞ্জ কৰিব নোৱাৰে ইউজুৱেলি কি হয় তোমাক যদি সুধো কি ষ্টেট আছে আমি নাজানো পি মেজার কৰিম কি পাম তেনেহলে আমি আনসার দিব নোৱাৰো তেনেহলে আনসারটো কি হয় ওকে আমি কি কৰিম পি অপাৰেটৰটো লম তাৰ অল পসিবল আইগেন ভ্যালুজ বিলাক উলিয়াম এণ্ড দেন কম আমি কিবা p1 নহলে p2 নহলে p3 এইবোৰ কিবা এটা পাম এণ্ড তাৰ probabilities হব এই কোএফিচিয়েন্ট c1 স্কয়ার mod c2 স্কয়ার এইবোৰ ওকে বাট তোমাক যদি কৈ দিয়ে নহয় state to unknown নহয় state to some p3 আছে in a2 আমার p অপারেটৰৰ আইগেন স্টেট হয় দেন আমি কি পাম সো p3 যদি হয় p3 পাম p মেজার কৰিলে obviously আমি p পাম বাট এতিয়া যদি কোনোবাই হুদে ওকে p3 স্টেটত আছে q মেজার কৰিলে কি পাম oh that's why the problem is এতিয়া এই স্টেট টু কিউৰ আইগেন স্টেট নেকি that's the question যদি হয় then it's fine it will be some value and then p3 right abstract way তোমালোকৰ অলপ problem is let's say q thing a q operator to actually it's nothing but let's say p cube by alpha let's say q operator to p operator or cube by alpha তেনেকুৱা then a2 স্টেটত আছে তো p3 okay carefully শুনিবা a2 স্টেটত আছে p3 স্টেটত আছে আমাৰ সিস্টেম কি হ'ব q এ অপাৰেট কৰিলে and q means p3 by p cube by alpha কি হ'ব আমাৰ সো p cube মানে p square into p ঠিক আছে p এ p3 এর উপর অপারেট কৰিলে কি দিয়ে p3 দিয়ে সো আমাৰ ইয়াত এটা p3 এটা নাম্বার ওলাই আহিল থাকি গল p3 আকৌ p3 নাম্বার যেহেতু ইফালে লৈ আহিলো তেনেকুৱা আকৌ p into p3 আৰু এটা ওলাই আহিব দেন আকৌ p3 এটা ওলাই আহিব আমাৰ আনসার হ'ব p3 cube by so q operator result হ'ব p3 cube by alpha p3 swap so এনেকুৱা টাইপৰ অপাৰেটৰ যদি হয় so আমাৰ স্টেট আছে p3 আইগেন স্টেট যেটো p অপাৰেটৰ আইগেন স্টেট হয় আমি খুদিলো যে ওকে p মেজার কৰিলে কি পাম ইমিডিয়েটলি তুমি কৈছা p3 পাবা দেন আমি খুদিছো q অপাৰেট কৰিলে q মেজার কৰিলে কি পাম ইউ সে p3 cube by alpha পাম কারণ এই p3 স্টেটটো q ৰ আইগেন স্টেট হয় okay so these kind of operators are compatible operators এটা actually আনেটার mere function হয় so not necessarily just p3 by cube by alpha it can be some function of our p any okay it can be even this e to the power p তেতিয়া এইটো ইয়াত অপাৰেট কৰিলে কি পাবা জানানে প্রজ্ঞান কোশ্চেন আনসার কি হবে ইয়ার আইগেন ভ্যালু কি হবে so to do this imagine যে এইটো এটা সিরিজ হয় exponential 1 plus p by 1 factorial plus p square by 2 factorial this a2 এ অপারেট কৰি আছে সো যেতিয়া তোমাৰ 1 এ অপারেট কৰিব এটোৰ ওপৰত 1 পাবা সো ইয়াতে হৈ যাব p3 a2 এ যেতিয়া অপারেট কৰিব দিব তোমাৰ p3 a2 এ যেতিয়া অপারেট কৰিব p3 স্কয়ার
blah blah. So the answer will be e to the power p3. Okay, তার মানে হল any operator p operating on some eigenvector যদি তোমার p times p হয়, then এইটো বস্তুর any function operating on p, it just give you function of that eigenvalue pn. Is it clear now? So এইটো বস্তু p cube হলে ইয়াতে small p cube হয়ে যাব, just merely multiple application and then same বস্তু হয়ে যাব. Okay, so এইবোৰ basically is a p and f of some function of p, to sine of p হব পাৰে, e to the power p হব পাৰে, p cube by 3 হব পাৰে. These are compatible operators. Okay, and compatible operators are কি হয়, simultaneous eigenstate থাকিব পাৰে. Simultaneous eigenstate মানে p এর যেটো eigenstate হে f of p ৰ same eigenstate হয়, same eigenstate. Okay, so these are compatible operators, and compatible operators are simultaneous eigenstate হব পাৰে. and এনেকুৱা বস্তুৰ কি হয় জানানে, in the physical world আমি simultaneously value measure কৰিব পাৰো. So for example, এটা particle momentum আৰু তাৰ kinetic energy আমি simultaneously measure কৰিব পাৰি, no issues at all. But এটা বস্তুৰ momentum and তাৰ position, no. Yes, so state to change হৈ যায় কিহৰ কাৰণে, দুটাৰ same eigenstate নহয়. এইটোৰ যেটো eigenstate হয় সেইজনৰ same eigenstate নহয়, তাৰ বেলেগ eigenstate আছে, same নহয়. Okay, so they are incompatible operators, p and q in general. Incompatible operators or তুমি কেতিয়াও এনেকুৱা এটা state নাপাবা যিটোৰ ওপৰত in general যিটোৰ ওপৰত p psi equal to some constant into psi, this thing is an eigenvalue equation. Similarly, আৰু এটা q a the same psi equal to some other thing into psi, this is not possible. এনেকুৱা এটা psi exist নকৰে যেটো p ৰ eigenstate হ'ব, q ৰ eigenstate হ'ব, that's not there. Common eigenstate নাই. Common eigenstate থাকিলে আমি এই দুটা মানে simultaneously measure কৰিব পাৰিলো হয়. Okay, so there are operators like this, some special operators যিবোৰৰ নিজৰ মাজত friendship নাই. Okay, they're like I mean এজনে আনজনৰ state বাৰটা বজাই দিয়ে simply. তুমি এইটো সেই টাইপৰ অপাৰেটৰ যে আছে পজিশন এন্ড মোমেন্টাম তোমালোকে এইচএস ত পাইছা, but in general there are many like this. So position আৰু মোমেন্টামৰ নিচিনা p আৰু q এনেকুৱা অপাৰেটৰ কিছুমান থাকিব, ইহঁতৰ মাজত মিল নাই. সো ইয়াতে কি কৰে, p যদি আগতে মেজার কৰিছে এটা ষ্টেটৰ, ই এনেকুৱা চেঞ্জ কৰিব সিস্টেমটো নিজৰ আইগেন ষ্টেটত লৈ যাব. সো এটা ষ্টেট আছে, তুমি p মেজার কৰিছা, ষ্টেটটো ই মাৰি নিজৰ আইগেন ষ্টেটত লৈ যাব, এটা নিজৰ আইগেন ষ্টেটত লৈ গল, কিন্তু কিউৰ তো তাৰ লগত আইগেন ষ্টেট মেচ নহয়. সো ই কি কৰিব, আকৌ ইয়াত ডিস্টার্ব কৰি নিজৰ আইগেন কিউৰ আইগেন ষ্টেটত লৈ যাব. সো এই টাইপৰ অপাৰেটৰছৰ প্ৰবলেম কি জানানে, তোমাক কোয়েশ্চন যদি দিয়ে, ওকে আমি এইটো p মেজার কৰিম, কি ভ্যালু পাম, তুমি কবা ওকে p1 p2 p3 কিবা এটা আইগেন ষ্টেট পাম, মানে ভ্যালু পাম, দেন ওকে পাইছো আমি এটা, এদি q মেজার কৰিলে কি পাম, সেম বস্তু, ও নাজানো, ওকে ইয়াৰ হেৰি হ'ব, নিজৰ আইগেন ভ্যালুজ উলিয়াই লম কিউৰ. ওকে, সো তেনেকুৱা চলি থাকিব, p মেজার কৰিলে কি পাম, then q measure কৰিলে কি পাম, then আকৌ p measure কৰিলে কি পাম. This question never ends. এটা পয়েন্টত আমি with certainty ক'ব নোৱাৰো কি পাম, but it's very clear যদি compatible operator হয়, absolutely state জানো মানে এইটো পাম আমি কৈ দিম. কিন্তু এইবিলাকৰ ক্ষেত্ৰত ক'ব নোৱাৰো, এবাৰ মেজারমেন্ট কৰাৰ পিছত কি পাইছা, that's very certain. So আকৌ যদি হুদু, ওকে p মেজার কৰিছো, সামথিং পাইছো, p1 পাইছো,
এতিয়া আকৌ পি মেজাৰ কৰিম কি পাম অফক'ৰ্ছ P1 আকৌ মেজাৰ কৰিম অফক'ৰ্ছ P1 কিউ মেজাৰ কৰিলে নাজানো ওকে কিউ মেজাৰ কৰা হৈছে এতিয়া Q3 পাইছোঁ এতিয়া আকৌ কিউ মেজাৰ কৰিলে কি পাম Q3 আকৌ পি মেজাৰ কৰিলোঁ ওকে আই ডোন্ট নো লেট মি ক্যালকুলেট কি পসিবিলিটিজ হ'ব পাৰে সো দিস ইজ এন আনসার্টেনিটি পি এ কিউ ডিস্টার্ব করে কিউ এ পি ডিস্টার্ব করে ওকে সো তার মানে কি এই টাইপৰ অপাৰেটৰৰ মাজত এটা আনসার্টেনিটি এক্সিষ্ট কৰে ওকে সো ইন জেনারেল এনেকুৱা যদি অপাৰেটৰ হয় আৰু ওকে এইবিলাক অপাৰেটৰ এই এক্স আৰু পি তোমালোকে পাইছা একচুয়ালি আগতে বাই দ্য ওয়ে এক্স আৰু পি ওয়াই হলে কিন্তু প্রবলেম নাই ওকে আগতে শিকিছা যে পজিশন এন্ড মোমেন্টাম দ্যাটস নট ট্রু পজিশন এন্ড মোমেন্টাম ইন সাম ডিরেকশন সো পি এক্স এক্স এর লগত নোৱাৰে বাট পি এক্স ওয়াই এর লগত প্রবলেম নাই or py এক্স এর লগত প্রবলেম নাই নো প্রবলেম এট অল okay so the statement is this actually x px এ কমিউট করিলে 0 নহয় what is that value 0 তো নহয় but what is the value it is I h cut is very common এইটো h over 2 pi actually so আমি সদায় h cut লিখিম সদায় এইটো ফরম্যাটত আহিব so this is this but then x comma py is 0 x comma pz x comma y x comma z y comma z what else I mean all these things 0 মানে point is এই দুটাৰ যদি নিমিলে x direction আৰু তাৰ লগত px only then value is IH cut similarly y py is IH cut similarly z pz is IH cut baki any other combination they are compatible any other combination so x or logot py 0 hobo py logot px 0 hobo 0 hobo okay just jodi x momentum aru position hoy aru same direction or hoy only then commute nokore and commutator to value ki IH cut okay this means x px minus pxx equal to IH cut similarly y py minus pyy is IH cut z pz minus pzz is IH cut okay এনেকুৱা যেতিয়া হয় ইহঁতৰ মাজত এটা আনসার্টেনিটি এক্সিষ্ট কৰে del x del px is greater than or equal to h cut by 2 h over 4 pi similarly del y del py greater than or equal to h okay so this is just position momentum uncertainty but মই আগতে তোমালোকক কৈছো এটা কথা যে it's not just position and momentum not just that it just এটা uncertainty পাইছা তোমালোকে any two operators যার commutator 0 নহয় দুটাৰ মাজত এটা uncertainty principle হ'ব okay so কোন operators হ'ব আমি কেনেকুৱা গম পাম কি অপাৰেটৰছৰ মাজত এনেকুৱা হেৰি নাই ভাল ৰিলেশন নাই ক্লাসিক্যাল মেকানিক্সে আমাক হেতু কৈ দিছে একচুয়ালি কোনবিলাক সো তোমালোকে ফর্মাল ক্লাসিক্যাল মেকানিক্স ইবাৰ পাইছা পাবা পয়সো ব্র্যাকেট পাইছা নেকি তোমালোকে পয়সো ব্র্যাকেট বনাই নাই পয়সো ব্র্যাকেট এটা এনেকুৱা ম্যাথমেটিক্যাল কোয়ান্টিটি simply it's like so তার আগতে q and p বলি দুটা বস্তু আছে q is called in general generalized
Yes, generalized coordinate মানে not necessarily মানে x, okay, not necessarily xyz, it can be x, it can be theta, যেতিয়া g system আহিব, যেতিয়া g system আহিব. So for example one dimensional motion যদি হয়, so আমাৰ q2 হৈ যাব ধৰা x, যদি এটা বস্তু ৰিঙত ঘূৰি আছে then আমাৰ q2 is basically theta, okay, তেনেকুৱা মানে. So classical mechanics যেতিয়া এইটো পাৰ্ট পাবা আৰু ডিটেইলছত পঢ়িবা, generalized coordinates, generalized momenta, canonical variables এইবোৰ পাবা. এইটো ক্লাছৰ কাৰণে আমাৰ যিমানখিনি লাগে আমি সেইখিনি ইন্ট্ৰোডিউস কৰিম. So তেনেকুৱা generalized coordinates আছে, and তাৰ লগতে conjugate momenta আছে. মানে এই যেনেকুৱা x ৰ লগত এটা corresponding momentum px থাকে সদায়, তেনেকুৱা এটা কোঅৰ্ডিনেটৰ লগত তাৰ এটা conjugate momentum থাকে. There can be momentum and may not be momentum. For example মই কৈছো যে এটা ৰিঙত ঘূৰি থকা, তেতিয়া আমাৰ কোঅৰ্ডিনেটটো কি হৈ গ'ল, এংগল হৈ গ'ল থিটা, তেতিয়া সেই momentumটো বেসিক্যালি হৈ যাব angular momentum, okay, things like that. আৰু বহুত কেস আছে actually. Electricity and magnetism কোঅৰ্ডিনেটটো হৈ যাব আমাৰ ইলেক্ট্ৰিক ফিল্ড E, sorry, vector field A, and then তাৰ conjugate momentum হৈ যাব আমাৰ ইলেক্ট্ৰিক ফিল্ড E. তেনেকুৱা বস্তু, okay, just মানে আমি কোন দুটা বস্তু generalized coordinate and তাৰ conjugate বুলি কম, তাৰ এটা definition আছে, এটা relation আছে, এইটো হ'ব লাগিব this. এনেকুৱা টাইপৰ এটা ব্ৰেকেট, কেনেকুৱা কি হয় মই কৈ আছো, p, q, এই দুটা বস্তু এজন আন এজনৰ কনজুগেট হ'ব, q, p, q2 হ'ব আমাৰ কোঅৰ্ডিনেট, p2 হ'ব তাৰ কনজুগেট মোমেন্টাম, কেতিয়া এইটো যদি 1 হয়, okay. Now এই ব্ৰেকেটটোৰ কি মিনিং, it's very simple, I'm coming to that, okay. And বাকি কি হ'ব, নিজৰ লগত ইহঁতে এই বস্তুটো 0 হ'ব. না এই ব্ৰেকেটটোৰ নাম হ'ল পইণ্টছ অফ ব্ৰেকেট, okay. And define কেনেকুৱা কৰে জানানে পইণ্টছ অফ ব্ৰেকেট, যিকোনো দুটা বস্তুৰ মাজত. So let's say in mechanics, in classical mechanics, basically everything is a function of either position or momentum, or both. So for example, kinetic energy is p square over 2m, so it's a function of p. Or let's say harmonic oscillator or potential, it's half kx square, so it's a function of position. Total energy is p square by 2m plus half kx square, so it's a function of both. তেনেকুৱা all sorts of the classical mechanics or variable হয়, কি হ'ব, q আৰু p ৰ কিবা এটা ফাংশন হ'ব, q আৰু p ৰ ফাংশন হ'ব, okay. So তেনেকুৱা classical mechanics ৰ এটা তেনেকুৱা টাইপৰ ভেৰিয়েবল লৈ লোৱা যেটো q আৰু p ৰ ফাংশন হয়. We don't know, this can be anything, total energy, whatever. or নিজে বনাই লোৱা কি আছে, some x cube by 5 plus 2p square, it's a function of p and q, মানে so এটা ভেৰিয়েবল পাইছা ক্লাসিক্যাল মেকানিক্স, আৰু এটা তেনেকুৱা ভেৰিয়েবল আছে ধৰা q and p, okay. So just like total energy is p square by 2m plus half kx square, or you define it like ax square plus bp square, heitu dhora this, and then aru eta dhori loa then ax to the power n plus alpha p to the power m. It's another variable, it's another observable, okay. Tenekwa duta function loisa, then এই points of bracket to define এনেকুৱা কৰে simply f আৰু g ৰ মাজত del f by del q del g by del p minus del f by এতিয়া del p হৈ যাব and del g by del q,
এই বস্তুটো ক্ৰছ হৈ আছে চোৱা কিউ আৰু পি আমাৰ দুটা ফাণ্ডামেণ্টেল ভেৰিয়েবল কিউটো হ'ল কোঅৰ্ডিনেটছ পি বিলাক হ'ল মোমেণ্টাম বাট জেনাৰেলাইজড নট ইন দ্য চেন্স অফ আমাৰ যে ৰিয়েল মোমেণ্টাম ৰিয়েল হ'বও পাৰে ওৱান ডিমেনশ্যন মোশ্যন হ'লে আমাৰ কিউটো এক্স হৈ যাব এণ্ড পিটো পি হৈ যাব এনেকুৱা মোশ্যন হ'লে আমাৰ এক্সটো থিটা হৈ যাব এণ্ড পিটো MBR হৈ যাব MR omega হৈ যাব right so that those kind of things but in general Q and P and এই Q and P এর দুটা ফাংশন আমি ললো কারণ এভরিথিং Q আৰু P এর ফাংশন হ'ব and then Poisson bracket to define কৰিছো first function to del f by del Q and then del G by del P and then ulta del f by del P del G by del Q that's it that is it এইটো মানে আমাৰ হেৰি Poisson bracket এতিয়া তুমি f2 q আৰু g2 p লৈ কৰাচোন কি হ'ব del q by del q del p by del p so special case to কি হ'ব আমি f ফাংশনটোৱে q ধৰিলো f ফাংশনটোৱে q ধৰা and g ফাংশন to p তেতিয়া কি হ'ব এইটো যদি q হয় তো যদি p হয় এইটো del q এইটো del p আৰু এইফালে কি del q del p which has to be 0 and partial derivative এটা ভেৰিয়েবলৰ with respect to another variable 0 হয় so এইটো 0 হৈ যাব এইটো 1 into 1 equal to 1 হ'ব and that's why তোমাৰ এইটো q আৰু p ৰ Poisson bracket 1 হয় q এই কৰি চাবা 0 হ'ব ওকে এইটো 0 হ'ব ইয়াত del q হ'ব ইয়াত del q del p হৈ যাব 0 হৈ যাব এইটো 0 হৈ যাব 0 সো এনেকুৱা টাইপৰ বস্তুবোৰ এই যে ক্লাসিক্যাল মেকানিক্সৰ q আৰু p ৰ মাজত যে 1 হৈছে এইটো কোয়ান্টাম মেকানিক্সত গৈ কি হৈ যায় জানানে q, p যেটো ক্লাসিক্যাল মেকানিক্সত Poisson bracket equal to 1 আছিল ধুনিয়াকে কোয়ান্টাম মেকানিক্সত এতিয়া যেতিয়া যায় এই কিউ পি বিলাক কি হৈ যায় অপাৰেটৰছ হৈ যায় নাম্বাৰছ আছে সো কিউ হৈ যাব পি টু হৈ যাব অপাৰেটৰ এণ্ড Poisson bracket টু কমিউটেটৰ হৈ যায় এনি 1 টু IH কট হৈ যায় that is a way of saying we have quantized the classical system বহুতে এইটোৱে কোয়ান্টাম মেকানিক্স বুজায় বহুতে কি কৰিব তুমি এটা ক্লাসিক্যাল সিস্টেম লবা এটা ব্ল্যাক হোল and you say this black hole is classical system blah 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 আমি তাতে দুটা ভেরিয়েবল আছে q and p যার কমিউটেটর 1 but directly এই Poisson bracket টু কমিউটেটর qp লিখিব ইফালে 1 আছে IH কাট লিখিব and now we have a quantum system okay so প্রথমতে কি কোয়েশ্চন হদিছিল okay there are some incompatible variables but how do we know যে কোন ভেরিয়েবল কেইটা incompatible here it is জি বিলাকৰ Poisson bracket 0 নহব এই কেইটা ভেরিয়েবলস কি হ'ব incompatible হ'ব so quantum mechanics ত আহি ইহতৰ কি হ'ব কমিউটেটৰ 0 নহব বুজিছা so classically আমাক কি কৈছে যে এনেকুৱা q and p আমি জানো যে জেনাৰেলাইজড কোঅৰ্ডিনেটস আৰু তাৰ কনজুগেট মোমেন্টাম এই দুটা বস্তু ক্যানোনিক্যাল ভেৰিয়েবলস বুলি কোৱা হয় এই ক্যানোনিক্যাল ভেৰিয়েবলস বোৰ কমিউট নকৰে q লগত p 1 হৈ আছে কোয়ান্টামত গেলে ইহতে কি হ'ব কমিউটেটৰ হ'ব qp = IH কাট যদি হয় এই দুটা ভেৰিয়েবলৰ মাজত সদায় এটা আনসাৰ্টেইনিটি প্ৰিন্সিপল হ'ব This is the general statement of uncertainty principle. So, if there are two classical canonical variables between which the Poisson bracket is not 0, okay, in quantum mechanics, those two operators will not commute and there will exist an uncertainty principle between those two variables. এইটো হল জেনাৰেলাইজড আনসাৰ্টেইনিটি প্ৰিন্সিপল এটা ইয়াৰ স্পেশাল কেস কি ধৰা ওয়ান ডিমেনশন q2 x হৈ যাব এটো px হৈ যাব del x del px
greater than or equal to h squared by 2. But there are other cases. এইটো তো তোমালোকে পাইছা, HS ত পাইছা, হেৰিত পাইছা. That's very usually known thing. But ইয়াৰ বাকিবোৰ কি? Q can be this theta, P can be this L. Then you have this thing, theta, L, this thing. Okay, another case, another special case. And এইটোৰ corresponding আমি এটা uncertainty principle পাম, where this is angular momentum. তেনেকুৱা আৰু বহুত আছে ভেৰিয়েবলছ, জাষ্ট কেনেকুৱা মানে হেৰি কেনেকুৱা তুমি বিচাৰিব লাগিব এইবোৰ ক্লাছিকেল মেকানিক্সত যাবা, এনেকুৱা সব ভেৰিয়েবলছ উলিয়াবা যাৰ মাজত এই বস্তুটো জিৰ' নহয়. অ'কে, এণ্ড পাৰ্টিকুলাৰলি ইহঁতৰ মাজৰ কমিউটেটাৰ যদি 1 হয়, দেন উই হেভ দিছ থিং. এইবিলাক বিচাৰিবা কোন কোন কিউ. চ' এটা পাইছোঁ x and px, আন এটা পাইছোঁ থিটা and l. তেনেকুৱা E and A, ইলেক্ট্ৰমেগনেটিক থিয়ৰী A ভেক্টৰ পটেনচিয়েল পাইছা তোমালোকে, ফাই পাইছা স্কেলাৰ পটেনচিয়েল, A ভেক্টৰ পটেনচিয়েল. তেনেকুৱা আৰু আছে কিছুমান বস্তু. এণ্ড ইয়াৰ আৰু এটা বহুত স্পেচিয়েল কেছ আছে আনচাৰ্টেইনিটি প্ৰিন্সিপল. ক্লাছিকেলি A এটা বস্তু আছে, T, E, I think, yeah, is -1. Time আৰু energy, or time আৰু Hamiltonian. Hamiltonian is nothing but total energy. So T আৰু H or commutator কি হয়? -1 হয়. And therefore ইয়াৰো কি হ'ব? -1 হয়. And ইয়াৰ corresponding কি হ'ব? Del E del T greater than equal to h cut by 2 হ'ব. But be very careful, এই যে তোমাৰ পইণ্টছ ব্ৰেকেটৰ পৰা যে কমিউটেটাৰত আনিছা, পইণ্টছ ব্ৰেকেট আছিল, কমিউটেটাৰ আনি এনেকুৱা কৰিছা, এইটো বস্তুৰো যদি আমি সিমিলাৰলি T cap আৰু H capৰ কমিউটেটাৰ ইকুৱেল টু -IH cut কৰিব বিচাৰো, we should not do this. And there is a reason for this. Classical mechanics or every observable quantum mechanics of ahi operator hoy, but time is something different. Okay, time kintu quantum mechanics to ami classically treat koru, because it's not a variable. Time আমি মেজার নকৰোঁ, তোমালোকে চাবা টাইম মেজার নকৰোঁ আমি, টাইম আমাৰ ঘড়ীত থাকে. Oh, we start the experiment now, we end the experiment now. Stop watch or কাম কৰে টাইমে. It's not something that we are measuring. Okay, at least আমাৰ ক্লাছিক্যাল মেকানিক্স হোক কোৱান্টাম মেকানিক্স হোক, টাইম এজ এ প্যাৰামিটাৰ হিচাপে কাম কৰে. Okay, আমাৰ ঘড়ী সেট কৰিছোঁ, তাত ইমান টাইম হৈছে. It's not something we are measuring. Okay, ঘড়ীৰ কাঁটাটো ক'ত আছে, ক'ত লাগিছে গৈ, এইটো লাগিছে নেকি মেজাৰ কৰোঁ. We don't measure that. We set the time. Okay, and we stop the stopwatch. So সেইকাৰণে T2 গৈ অপাৰেটৰ T হৈ নাযায়. Okay, যেহেতু T কোৱান্টামত গৈ এটা অপাৰেটৰ নহয়, so আমি অপাৰেটৰ লিখি তাৰ কমিউটেটৰ কৰিব নোৱাৰোঁ. So this thing should not be done, but nonetheless T আৰু H ক্লাছিকেলত যেহেতু ভেৰিয়েবলছ হয় আৰু তাৰ মাজত যেহেতু ইহঁতে পইণ্টছ ব্ৰেকেট 0 নহয়, বুজিছা, এই বস্তুটো যেহেতু টাইম এণ্ড হেমিল্টনিয়ানৰ 0 নহয়, এজ এ ৰেজাল্ট কি হয়, টাইম আৰু এনাৰ্জিৰ মাজত আনচাৰ্টেইনিটি প্ৰিন্সিপল থাকে, আনচাৰ্টেইনিটি প্ৰিন্সিপল থাকে. এণ্ড এই টাইম এনাৰ্জি আনচাৰ্টেইনিটি প্ৰিন্সিপল আমি এদিন এটা ফুল ক্লাছ ডিছকাছ কৰিম, কাৰণ ইয়াৰ এপ্লিকেশ্যন বহুত. অ'কে, আমি আজি জাষ্ট কৈছোঁ, বাট উই ডোণ্ট ডিছকাছ দেট টুডে. আমি আজি জাষ্ট এক্স আৰু পিৰ আনচাৰ্টেইনিটি প্ৰিন্সিপলৰ এটা বা দুটা ইউজ কৰিম এপ্লিকেশ্যন, এণ্ড দেট উইল বি অল. অ'কে, বাট জেনেৰেল পিকচাৰটো বুজি পাইছা যে ক'ৰ পৰা আহি আছে আনচাৰ্টেইনিটি প্ৰিন্সিপলটো. এণ্ড আৰু এটা বস্তু আজিৰ ক্লাছত
মই ডিসকাস নকৰো, which is ইয়াত লিখিছো del q del p. What does this tell me? We say it's an uncertainty. It's an uncertainty in measurement of q, and this is an uncertainty in measurement of q. What does that uncertainty really mean? কি মানে হয় না ম্যাথমেটিক্যালি কিমান হে আনসার্টেইনটি টু কি মিনিং? সো হেইটো আজিৰ ক্লাছত ডিসকাশনৰ কাৰণে আমি ৰেডি নহয়, or we don't have time, but we'll do it. Okay. Okay. So এইটো পার্ট আমি ৰাখি দিছো. Let's keep it this way. So মনত ৰাখিবা classical. This is classical. Canonical variables q আছে তোমাৰ and p আছে. ইহঁতৰ মাজত এই বস্তুটো এক্সিষ্ট কৰে equal to 1. And then q equal to p equal to 0. এই বস্তুটো আমাৰ কোয়ান্টাম মেকানিক্সত যেতিয়া যাম আমি এই বস্তুটো কি হ'ব কমিউটেটৰ হৈ যাব and এই সাইডত থাকা 1 to I time h cut হৈ যাব h cut is h over 2 pi এইটো হল প্রেসক্রিপশন ক্লাসিক্যালৰ পৰা কোয়ান্টাম মেকানিক্সত যোৱাৰ ওকে and then এইবিলাক বস্তু যাৰ কমিউট নকৰে হেইকেটাৰ কমিউটেটৰ ইকুয়াল টু h cut হয় and এই দুটাৰ মাজত এটা আনসার্টেইনটি প্রিন্সিপল এক্সিষ্ট কৰে. So okay, uncertainty principle, fine. Measure koribo nuaru etc. Does that mean this is a very disturbing something, useless something? Turns out very useful actually. So tumalok sake edin first class of moi koisue uncertainty principle is like the pixel of the universe. Okay, mobile ot jenekwa tumalokor mobile or jenekwa eta megapixel thake camera. এইটো মিনিং কি যে এটা লিমিটত জুম কৰাৰ পিছত গৈ পিক্সেলেটেড হৈ যাব তাতকৈ বেছি ইনফৰমেশন নোপোৱা সো তোমাৰ মোবাইলৰ যদি পিক্সেল বহুত বেয়া থাকে আগৰ ভিজিএ কেমেৰা তাই মই যদি এনেকুৱা চক এটা থাকে মোৰ হাতত এণ্ড তুমি মোৰ ফটো লৈছা এণ্ড সেই ফটো জুম কৰি কৰি যেতিয়া ইয়াতে আনিবা আঙুলি আৰু এই চকটোৰ একো ডিফাৰেন্স নাই ব্লাৰ্ড হৈ গৈছে পিক্সেলেটেড সো দ্যাটস দ্য লিমিট অফ ইয়োৰ কেমেৰা. Amar universe or tenekwa era pixel ase and that pixel is this guy h cut 6.62 into 10 to minus 34 joule second yar beshi ami zoom koribo naro okay and jetia classical mechanics ahibo ebor bostu ami aru details of discuss korim right now it's not the point but okay statistical mechanics, sorry, Pascal no. So anyway, the uncertainty principle to ki classical mechanics of ki asil zoom kori thaka universe infinitely zoomable tomar camera mane megapixel infinite na phati na jay ketiao jiman zoom kora dhuniya picture ulai ahibo zoom kori moi herir pora mane planet or pora humai goisu pura meter size or rooms then ako zoom korisu moi biological molecules paisu ako zoom korisu একদম DNA পাইছো সরি তাৰপিছত আকৌ জুম কৰিছো মলিকিউলস পাইছো পুৰা বল শেপৰ ঘূৰি আছে আকৌ জুম কৰিছো এটম পাইছো পুৰা ধুনিয়াকে ঘূৰি আছে আকৌ জুম কৰিছো নিউক্লিয়াস একদম পয়েন্ট পাৰ্টিকল হে ইলেক্ট্ৰন জুম কৰিছো তাৰ ভিতৰত ইটস লাইক দ্যাট আনফৰচুনেটলি ইন ইউনিভাৰ্সৰ কোনোবাই এটা পিক্সেল সেট কৰি দিছে ওকে এট লিস্ট আমাৰ ইউনিভাৰ্সৰ মেগা মানে হেৰি ৰিজল্যুশনটো হল দিস h cut is our resolution. Okay, I don't know beleg universe thakibo pare jar resolution better eote beshi poisa dise okay so amar universe ami paisu enekwa কম ফান্ডত কম বস্তু কিছুমানৰ ইউনিভাৰ্স এনেকা থাকিব পাৰে বহুত কম মেগাপিক্সেল বা কম মেগাপিক্সেলৰ ইউনিভাৰ্স বৰ বেছি ইন্টাৰেষ্টিং এই h কাটৰ ভ্যালুৰ কাৰণে কি হয় আমাৰ যে কোয়ান্টাম ওয়ার্ল্ড যেটো এই যে আনসার্টেইনটি সুপারপজিশন এই যে টানেলিং তাতে ডিসকাস কৰি আছিল এটা বস্তু ইয়াতে থাকিব পাৰে তাতে থাকিব পাৰে এই ইয়াতে আৰু তাতে তো বহুত সৰু হয় at the scale of angstrom nanometers quantum world to এই h কাটৰ ভ্যালু টু বেলেগ এটা ইউনিভার্স থাকে যদি যত তেওঁলোকৰ পিক্সেলৰ ভ্যালু টু ডান ইভেন লোৱাৰ পিক্সেল মানে মেগাপিক্সেল
দেন কি হ'ব এইচ কাটৰ ভ্যালুটো তাৰ মানে ডাঙৰ মানে ইভেন আমি মাইক্ৰোস্কোপিকত যাব নালাগে ধৰা 1 মিটাৰত যেতিয়া জুম কৰিম আমাৰ বস্তু ব্লাৰ হৈ যাব দ্যাট মিন্স হোৱাট কোৱান্টাম ৱৰ্ল্ডবোৰ ইয়াত তুমি প্ৰশান্ত ইয়াতো আছে তাতো আছে মানে ৰিয়েল ডাঙৰ আমাৰ মাইক্ৰোস্কোপিক ৱৰ্ল্ডত কোৱান্টাম এফেক্ট বিলাক মেনিফেষ্ট হৈ যাব সো কিয় নহয় বিকজ দিস থিং ইজ ভেৰি স্মল okay this thing is very small anyway so this is our uncertainty principle korpora ahe ki universal pixel set ase that's the thing etu enekwa nohoy je nohoy moi eta enekwa instrument bonam enekwa invention korim je mane the biggest mane kone moi tesla koyo dangerous manu okay nikola tesla elon musk tesla so tesla koyo dangerous mane moi dangerous eta instrument bonam and in a universe একদম মাইক্ৰোস্কোপিকৰ ভিতৰত গাই একদম মোমেন্টাম আৰু পজিশন একেলগতে মেজাৰ কৰিম and দুটা পারফেক্ট আহিব that's not the case unfortunately এইটো আমাৰ এক্সপেৰিমেন্টৰ বা ভাল ইনস্ট্ৰুমেন্ট নাই বুলি নহয় ইউনিভাৰ্সৰ তোমাৰ ক্যামেৰাৰ যদি মেগাপিক্সেল থাকে জাম 2 মেগাপিক্সেল তুমি কিমান মানে ভাল কি কৰি থকা দে কি হ'ব তো ফটো যেটো লৈছা তাত এই ইনফৰমেশনে নাই ওকে জুম কৰিটো লাভ নাই না there is no point এই চকটো এইটো সাইজত তালে ফাটিবই because pixel এ তেনেকুৱা কম পিক্সেলৰ ক্যামেৰা ইউনিভার্স তোমাৰ ওকে so that's the point uncertainty ভাল এক্সপেৰিমেন্ট কৰি লাভ নহব ইউনিভার্সৰ সেট কৰা আছে তুমি ইমান জুম কৰিবা তাৰ পিছত না ইনফৰমেশন নপোৱা তুমি ওকে but then the point is এই বস্তুটো কি ইউজলেস কি ইনফৰমেশন এইটো uncertainty আছে so but turns out that it is both useful bostu so last jehetu beshi time nai eta use korim ami so del x del p h cut by 2 let's use this and see mane ami kiba estimate koribo parim ne je hydrogen atomor ground state or energy kiman tar karone ami ki korim janine আমি হাইড্রোজেন atom to ধরিম okay we don't know anything about hydrogen atom its structure its details আমি না জানো but আমি জানো যে hydrogen atom is roughly এনেকুৱা কিবা এটা সাইজৰ হয় and that size experimentally আমি জানো some value a naught okay the Bohr radius বুলি কোৱা হয় Bohr radius এইটোৰ value I think some 0.5 angstrom sake okay 0.5 angstrom hobo pare we will check but then aru eta expression eneko likha jay h cut over m e square yat m hol electronor mass e hol electronor charge and h cut to tomalage jana ki bostu h by 2 pi so ei to basically hydrogen atomor ki hoy roughly the radius let's say rough radius ami jano then ami ki bhabe okay tar mane electron to ইয়ার ভিতৰত কৰবাত থাকিব so ami electron to যদি measure কৰো আমি either ইয়াত পাম at max ইয়াতে পাম mostly right so maximum ইয়াতে পাব পাৰি ইয়াতে পাব so আমাৰ ইলেক্ট্ৰনৰ পোৱাৰ যেটো পজিশনৰ আনসাৰ্টেইনটি কিমান হল then is either from this point to this point or maybe this to this আমি রাফ এস্টিমেটে করি আছো so তার মানে ইলেকট্রন পোয়ার আনসার্টেইনটি টু is around this a naught value okay that means ইয়ার পর আমার ইলেকট্রনৰ দেন মোমেন্টামৰ আনসার্টেইনটি কিমান হৈ যাব h cut by 2 আৰু ইফালে del x টো আহি যাব right so this will be h cut over 2 a naught and a naught is this h cut square over m e square so this is basically this so our del p is m e square over 2h cut this thing etu ki momentum or uncertainty tar mane hol momentum at max etu value hobo pare measure korile tar maximum to iyat koi beshi hobo pare uncertainty to momentum or tar mane momentum tour ami jodi okay if this is the maximum uncertainty then our del p
is greater than equal to this thing, me square over 2h car. And ইয়ার পর আমি correspondingly তার kinetic energy uncertainty যদি উলিয়াও, so that's our del p square over 2m, p square by 2m is kinetic energy. তার মানে del E must be greater than this square by 2m. Just del E is this and this greater than this, so r square by 2m is r square by 2m করিলো। ওই আমার সিম্পলিফাই করি কি হল, m এটা কাটি যাব, e to the power 4 হবো, and then তলত কি থাকিব আমার 2 এটা আছে, n into 4 হবো, so 8h cut square, this thing, right? Yeah. Oh, sorry, ইয়াতে আৰু এটা ভ্যালু আছে, মই হেৰি ইউনিটত লিখিছো এই কাৰণে গণ্ডগোলটো হৈছে 4 pi epsilon naught এটা আছে, 4 pi epsilon naught এটা আছে, so তলত আহিব 4 pi epsilon, so ইয়াতে তলত এটা 4 pi epsilon naught square, so তলত এটা 4 pi epsilon naught square। এইবোৰ সিম্পলিফাই কৰিবা, তোমালোকে হাৰ্ড ওয়ার্কটো তোমালোকে কৰিবা, ভ্যালুবোৰ বহাবা তোমালোকে। ই হল আমাৰ 1.6 × 10⁻19 কুলম, m হল 9.1 × 10⁻31 kg, and then h হল 6.62 something × 10⁻34 joule second, then কি আছে আৰু 1/4 pi epsilon naught is 9 × 10⁻9, right? ওরি এইবোৰ তাতে বহাবা, বহাই কি আহিব তোমাৰ যে আমাৰ এনার্জি আনসার্টেনিটি টু গ্রেটার দেন দিস ভ্যালু হ'ব লাগে, এন্ড এই ভ্যালুটো আহিব আই থিংক এরাউন্ড সাম 3 or 4 ইলেকট্রন ভোল্ট কিবা তেনেকুৱা আহিব, something like that. So but চোৱা আমি জানো, so must be greater than this মানে কি, মানে the lowest, আৰু 2 মিনিট আছে বহালে, so মানে চোৱা এনার্জি টু greater than this value হ'ব লাগিব, তাৰ মানে কি এইটো তাৰ মিনিমাম এনার্জি ইয়াতকৈ বেছি হ'ব লাগিব। so uncertainty principle আমাক কি দিছে চোৱা, এই হাইড্রোজেন এটমৰ গ্রাউন্ড স্টেট এনার্জিটো যেটো লয়েষ্ট, সেইটো এৰাউণ্ড দিছ ভ্যালু হ'ব লাগিব, আৰু ইয়াতকৈ অলপ বেছি। আন তোমালোকে জানা হাইড্ৰোজেনৰ গ্রাউন্ড স্টেট এনার্জি কিমান হয়, how much is it? 13.6 electron volt, okay, 13.6 electron volt, and এইটো কিমান হল, some 3-4 electron volt, so milise yes 13.6 electron volt is greater than 3 electron volt, and আমাক roughly হেইটো বল পার্কত লৈ গৈছে, তোমাক GeV দিছে নেকি, গিগা ইলেকট্রন ভোল্ট দিছে নেকি, MEV দিছে নেকি, দিয়া নাই, তোমাক সেই এরাউন্ড কিন্তু এইটো 13 আৰু এইটো 3 ইলেকট্রন ভোল্টৰ ৰেঞ্জত লৈ গৈছে। তো সো আমি একোই কৰা নাই, এটা হাইড্ৰোজেন এটমৰ মাজত নিউক্লিয়াছ বহি আছে, প্রোটন আছে, এফালে ইলেকট্রন আছে, মাজত কোলম এট্ৰাকশন আছে, পোলার কোঅর্ডিনেটস আছে, সলভ কৰি চৰি মানুহে শ্ৰোডিংগাৰ ইকুৱেশ্যন কৰি পিছত কৰিম গম পাবা, হাইড্ৰোজেন এটম সলভ কৰোঁতে 3টা ক্লাছ যাব, অ'কে, ইটস এ হিউজ থিং, তাত কিবা লেজেণ্ডাৰ পলিনমিয়েল আহিব, বেসেল ফাংচন সব আহি যাব, তাৰ পিছত আমি পাম 13.6 ইলেকট্ৰন ভোল্ট। ইয়াত আমি কি কৰিছোঁ, জাষ্ট del x del p greater than h cut by 2 লগাইছোঁ, এণ্ড আমি ধৰি লৈছোঁ যে হাইড্ৰোজেনৰ আনসার্টেনিটি ইজ দিস মাচ, এণ্ড আমি তাৰ পৰা গ্ৰাউণ্ড ষ্টেটৰ এনাৰ্জিটো ৰাফলি পাইছোঁ। আই মিন এক্সাক্টলি মিলা নাই আমাৰ, বাট ইটছ ক্লোজ। এই 2 লাইনৰ অংক কৰি আমি যদি ইমান ক্লোজ আহি যাওঁ, ইটছ এ গ্ৰেট থিং। চ' আনসার্টেনিটি প্ৰিন্সিপলে আমাক কি কৰে জানানে, এনিথিং সলভ কৰাৰ আগতে আইডিয়া দি দিয়ে যে আনসাৰটো কোনটো ৰেঞ্জত আহিব লাগে, তোমাৰ সেইটো দি দিয়ে।
আমি আৰু দুটামান এক্সাম্পল কৰিম নিউক্লিয়াছৰ এনাৰ্জি কেনেকুৱা লেভেলত হ'ব লাগে চাবা সেইটো 5-10 MeV আহিব কোনটোত না নিউক্লিয়াছৰতো শ্ৰোডিংগাৰ ইকুৱেশ্যন আমি সলভ নকৰোঁ এইটো ক্লাছত দ্যাটছ হাই এনাৰ্জি ফিজিক্স কিন্তু আমি হেৰি কৰিম আনচাৰ্টেনিটি প্ৰিন্সিপল ইউজ কৰিম নিউক্লিয়াছৰ এনাৰ্জি এষ্টিমেট কৰাৰ কাৰণে তাতে এই যে ৰেডিয়াছটো ধৰিছোঁ দ্যাট উইল নট বি এংষ্ট্ৰম ইট উইল বি 10 ফেমটোমিটাৰ্ছ 10 to the minus 15 meters বহালে এনাৰ্জিটো আহি যাব greater than some 10 mega electron volt okay so তেনেকুৱা ইউজফুল আৰু কিছুমান ইউজেছ আছে you will do these things then মানে আৰু একো কৰা নাই so আমি এই নিউক্লিয়াছৰ কেছটো আমি এছাইন হেৰি দিম প্ৰব্লেম হিচাপে দিম তোমালোকক আৰু লগতে আৰু দুই এটাও দিব পাৰি and then আমি এনাৰ্জি টাইম আনচাৰ্টেনিটি ইউজ কৰিম কেইটামান and then uncertainty principle this unit 2 is nothing it's basically over. Are we at